জোনাই সাৰ্বজনীন নামঘৰ, এই 50 বছৰ আমাৰ সোণালী জয়ন্তী বৰ্ষত আমি যি অনুষ্ঠান আয়োজন কৰিছো জানুৱাৰী মাহত, তাৰ কাৰণে আজি লাই খুঁটা স্থাপন আদি অনুষ্ঠান আছিলে। এই পবিত্ৰ অনুষ্ঠানত সমভাগী হৈ আজি ধন্য মানিছো আৰু উদ্যোক্তাসকলক মই ধন্যবাদ জ্ঞাপন কৰিছো মোক এটা সুযোগ দিয়াৰ কাৰণে, ইয়াৰ লগত জড়িত হোৱাৰ সুযোগ দিয়াৰ কাৰণে। আৰু ইতিমধ্যে আমি সকলো প্ৰকাৰে সাংসদ ডাঙৰীয়া, মই ইয়াত আমাৰ যিখিনি আমাৰ মিচিং স্বায়ত্ব পৰিষদ, পঞ্চায়তৰ ব্যৱস্থা আৰু বাকী আমাৰ দেউৰী, ঠেঙাল, সোণোৱাল, কছাৰী স্বায়ত্ব সকলোৰ লগতে আলোচনা কৰি এইখন অনুষ্ঠান আমাৰ জোনাইৰ মাজমজিয়াত আছে আৰু ইমান সুন্দৰভাৱে প্ৰতিষ্ঠাপক যিসকল ইমান মাটি ইমান আহল বহলকৈ ৰাখি থৈ গ'ল, সেইখন মই ভাবোঁ যে সঁচাকে এটা সাৰ্বজনীন আৰু সকলোৰে আদৰৰ এটা অনুষ্ঠান হিচাপে গঢ় দিব পৰাকৈ আমি সকলোৱে আলোচনা কৰিছোঁ। আৰু মই আহ্বান জনাইছোঁ জোনাইবাসী এই অঞ্চলৰ আৰু ধেমাজি জিলাৰ ৰাইজক যে ইয়াত জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে অহা যি এমাহ আমি ইয়াতে আয়োজনৰ যিটো কাৰ্যসূচী হ'ব সকলোতে অংশগ্ৰহণ কৰি এইটো সফলভাৱে আমি আয়োজনটো সমাপ্ত কৰিব পৰাকৈ সকলোৱে যেন সহযোগ কৰে আৰু গুৰুজনৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, আশীৰ্বাদ দিয়ক। আমি সকলোৱে যেন সঁচা অসমৰ ভিতৰতে যেন এটা উল্লেখনীয় অনুষ্ঠান হিচাপে এইখনক যেন অহা দিনবোৰত যেন গঢ়িব পাৰোঁ তাৰ কাৰণে আমি সকলোৱে জোনাই সাৰ্বজনীন নামঘৰে ইতিমধ্যে 72 বছৰ অতিক্ৰম কৰিছে। সেই উপলক্ষে আমি অহা জানুৱাৰী মাহৰ 27, 28 আৰু 29 তাৰিখে 3 দিনীয়াকৈ এই সোণালী জয়ন্তী উৎসৱটি উদযাপন কৰাৰ লক্ষ্য বান্ধি লৈছিলোঁ। সেই উদ্দেশ্যেৰে আজি আমি লাই খুঁটাটি স্থাপন কৰিবলৈ আমাৰ মাননীয় বিধায়ক মহোদয়ক আহ্বান জনাইছিল। তেখেত আমাৰ উদযাপন সমিতিৰো পৃষ্ঠপোষক। আজি তেখেতে আমাৰ আমন্ত্ৰণ গ্ৰহণ কৰি লাই খুঁটাটি স্থাপন কৰিছে। আমি এই আপাহতে ইয়াৰ সমবেত ভকত বৈষ্ণৱ আই মাতৃ তথা আমাৰ সাংবাদিক বন্ধুসকলক সকলোকে আহ্বান জনাইছোঁ যাতে আহি থকা দিনবোৰত আমাক বিভিন্ন দিশত সহায় সহযোগিতা আগবঢ়াই এই 3 দিনীয়া কাৰ্যসূচীটি সফল হোৱাত সকলোৱে অৰিহণা যোগায়। কৃষ্ণ। সানাই সুনাই বিরামনি জেনেও গুগলিনা থানাইফোরনি থাকাই গজনথাও খৌরাং গাউনি দিহানি সানাই সুনাইকো লানানাই দুখুয়াও থানো গনাং গিলা। যদি নোংথাঙা সানাই সুনাই দংব্লা জিঙ্গা সিনাঙ্গনি গনাংকি গিয়া নোংগৌ চিরাং জিল্লানি বেংটল গেট চাপাগুড়িয়াও থানাই এসআই নিউরোথেরাপি সেন্টারাও নোংথাঙা গরলেইনে দিহানি সানাই সুনাইকো ফাহামথাই লানো হাগোন। বে সেন্টারাও সিং সানাই, আফা দাউরি সানাই, মোদম জোরা সানাই, আইজোফোরনি জেংনা, খরো সানাই বাইদি বাইদি রকমনি বেরামকো ফাহামথাই হনাই যায়। বে এসআই নিউরোথেরাপি সেন্টারাও বেরামিয়া থানানি ফাহামথাই লানো হানাইনিবো সুবিধা দঙ। নোংথাঙা এসআই নিউরোথেরাপি সেন্টারাও ফাহামথাই লানো গোসো দঙ্গ্লা নেবে জানবুং নম্বর 7620160459 নোংাব্লা 9476977956 আও থংজং সুলাদ লানো হাগেন।